ৰূপহীহাটত ৰাজ্যিক বয়জ জুনিয়ৰ হকী টুৰ্ণামেণ্টৰ উদ্বোধন আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিব ওলাইছে। তেওঁলোকলৈ মোৰ বেছ উইচেছ থাকিল। আশা কৰোঁ তেওঁলোকে ভালদৰে খেল প্ৰদৰ্শন কৰি দেখাব ৰাইজক। আৰু ইয়াৰ দ্বাৰা মই এতিয়া 10th অনুজ দাস ইণ্টাৰ ডিষ্ট্ৰিক্ট হকী টুৰ্ণামেণ্ট অপেন বুলি ঘোষণা কৰিছোঁ। ৰূপহীহাটৰ গেৰুৱাটীত অনুজ দাস মেমৰিয়েল ৰাজ্যিক পৰ্যায়ৰ হকী টুৰ্ণামেণ্ট শনিবাৰৰ পৰা আৰম্ভ হৈছে। অসম হকীৰ কাৰ্যকৰী সভাপতি কিশোৰ জয়ন্ত মাধৱে পতাকা উত্তোলন কৰি তিনিদিনীয়া কাৰ্যসূচীৰে আৰম্ভ হোৱা টুৰ্ণামেণ্টখন আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে। ৰাজ্যখনৰ মুঠ 16খন জিলাৰ পৰা হকী খেলুৱৈয়ে যোগদান কৰিছে এই টুৰ্ণামেণ্টত। সুদীৰ্ঘ 42 বছৰৰ মূৰত পুনৰ গ্ৰাম্য অঞ্চলত ৰাজ্যিক পৰ্যায়ৰ হকী টুৰ্ণামেণ্ট অনুষ্ঠিত হোৱা বুলি ব্যক্ত কৰি ৰূপহীহাটত উদ্যোক্তাসকলে গ্ৰহণ কৰা প্ৰস্তুতিৰ শলাগ লয় জয়ন্ত মাধৱে। উক্ত উদ্বোধনী অনুষ্ঠানত বিজেপিৰ কলিয়াবৰ জিলা সমিতিৰ সভাপতি অনিল শইকীয়া, বিজেপি নেতা নাজিৰ হুছেইনো উপস্থিত থাকে। আমাৰ অসম হকীৰ কাৰ্যকৰী সভাপতি, আসাম অলিম্পিয়াৰ উপ সভাপতি কিশোৰ জয়ন্ত মাধৱ ডাঙৰ উদ্বোধন কৰিছে। আৰু আমি এই খেলখন আজি হোৱাৰ বাবে আসাম হকী আৰু আসাম অলিম্পিয়াৰ উপ সভাপতি, আসাম হকীৰ কাৰ্যকৰী সভাপতি কিশোৰ জয়ন্ত মাধৱ ডাঙৰীয়াক আমি ধন্যবাদ জনাইছোঁ যে সুদীৰ ইমান দিনৰ মূৰত 1978 চনৰ পিছত আজি ইমান বছৰ মূৰত এই খেলখন ইয়াত আমাক পাতিবৰ কাৰণে সুবিধা কৰি দিছে। আৰু আমাৰ এই অঞ্চলৰ পৰাই লীলাৱতী দৈমাৰি নামৰ এজনী খেলুৱৈ অলিম্পিকত যোগদান কৰিছিল। আৰু আমি সেই লক্ষ্যৰ এই আহাৰে যে আমি এই খেলখন অনুষ্ঠিত কৰিছোঁ এখন একেবাৰে ভিতৰুৱা অঞ্চলত, যাতে আমি ইয়াৰ পৰাও এজন লীলাৱতী দৈমাৰীৰ নিচিনা এজন খেলুৱৈ আমি পাওঁ। আৰু এই অঞ্চলৰ গোটেই ৰাইজ আমাক যিখিনি সহায় সহযোগিতা আগবঢ়াইছে তাৰ কাৰণে আমি ৰাইজ অঞ্চলৰ অঞ্চলবাসীক ধন্যবাদ জনাইছোঁ। লগতে এই খেলখন অনুষ্ঠিত কৰাৰ কাৰণে তপন কুমাৰ দাস ডাঙৰীয়া যিখিনি পদক্ষেপ লৈছে তেখেতক আমি ধন্যবাদ জনাইছোঁ। আৰু এই খেলখনত এই তিনিদিনীয়া কাৰ্যসূচী আৰম্ভ হৈছে সুচাৰুৰূপে পৰিচালিত হয়, সুচাৰুৰূপে চলাই নিব পাৰোঁ, সেয়ে এই পৰিচালনা সমিতিৰ চবকে আমি এতিয়া 18টা টীম যোগদান কৰিছে আৰু আজি 2টা টীম অহাৰ কথা, সন্ধিয়ালৈ 2-3টামান আহিব পাৰে। ৰূপহীহাটৰ পৰা মুজাক্কিৰ হুছেইনৰ ৰিপৰ্ট, অসম টুডে'।